Hello friends, মোৰ চেনেল Assam Tech Info আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি আমি চাম কেনেকৈ আমি অনলাইন ড্ৰাইভিং লাইসেন্স এপ্লাই কৰিব পাৰো আৰু অনলাইন ড্ৰাইভিং লাইসেন্স এপ্লাই কৰাৰ সময়ত আমাক কি ডকুমেন্টছৰ প্ৰয়োজন হয়। সো চাই থাকিব এই ভিডিওটো। So friends, আমি যদি অনলাইন ড্ৰাইভিং লাইসেন্স এপ্লাই কৰিব খুজো তাৰ বাবে আমি যাব লাগিব আমাৰ যিকোনো এটা ব্ৰাউজাৰত গৈ আমি এড্ৰেছ বাৰত টাইপ কৰিব google.com ওকে সো গুগল পেজটো খোলাৰ পিছত গুগলত আপোনালোকে সিম্পলি সাৰ্চ কৰিব অনলাইন ড্ৰাইভিং লাইসেন্স ওকে অনলাইন ড্ৰাইভিং লাইসেন্স বুলি লিখি সাৰ্চ কৰিলে হ'ল সাৰ্চ কৰাৰ লগে লগে ইয়াত বহুত কেইটা ওয়েবসাইট খোল খাব আৰু ইয়াতে যেটো প্ৰথমতে আপোনালোকে দেখা পাব ড্ৰাইভিং লাইসেন্স বুলি poribohan.gov.in এই ওয়েবসাইটটো আপোনালোকে খুলিব ঠিক আছে সো ইয়াত ক্লিক কৰিলে হ'ল ক্লিক কৰাৰ লগে লগে মিনিষ্ট্ৰি অফ ৰোড ট্ৰান্সপোৰ্ট এণ্ড হাইৱেজৰ যেটো অফিচিয়েল ওয়েবসাইট আছে ওয়েবসাইটটো খুল খাব আৰু ইয়াতে চাওক তলত সাইডত আপোনালোকে দেখা পাব ড্ৰাইভিং লাইসেন্স বুলি ওকে ড্ৰাইভিং লাইসেন্সৰ তলত ইয়াত বহুত কেইটা অপচন আছে সো আমি যেহেতু অনলাইন এপ্লাই কৰিম সো ইয়াতে এপ্লাই অনলাইনত আমি ক্লিক কৰিব লাগিব এপ্লাই অনলাইনত ক্লিক কৰাৰ লগে লগে ইয়াত বহুতবোৰ অপচন আহি গৈছে এইবোৰ অপচন পিছত মই আপোনালোকক জনাই দিম সো এতিয়া আমি শিকিম লাৰ্নাৰ লাইসেন্স আমি কেনেকৈ এপ্লাই কৰিব পাৰো সো তাৰ বাবে নিউ লাৰ্নাৰ্স লাইসেন্সত ক্লিক কৰিম আৰু তাৰ পিছত চাওক লাৰ্নাৰ লাইসেন্স কোন এপ্লাই কৰিবলৈ আমি কি ষ্টেজ পাৰ হৈ যাব লাগিব ঠিক আছে প্ৰথমতে আমি এখন এপ্লিকেশন ফৰ্ম ফিল আপ কৰিব লাগিব যত আমাৰ ডিটেইলছ থাকিব তাৰ পিছত আমি আপলোড কৰিব লাগিব আমাৰ ডকুমেন্টছ আৰু তাৰ পিছত আপলোড কৰিব লাগিব ফটো আৰু সিগনেচাৰ তাৰ পিছত আমি সিলেক্ট কৰিব লাগিব লাৰ্নাৰ লাইসেন্স টেষ্ট স্লট বুকিং আৰু তাৰ পিছত পেমেন্টটো কৰিব লাগিব ঠিক আছে সো এতিয়া আমাৰ গুটিখিনি সোৱা হল কি কৰিব লাগিব নেক্সট এৰ তলত যেটো দেখিছে কন্টিনিউ বুলি কন্টিনিউত ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খুল খাব আৰু ইয়াতে আমি যেহেতু এতিয়া লাৰ্নাৰ লাইসেন্স এপ্লাই কৰিম সো প্ৰথমতে যেটো অপচন অটোমেটিক সিলেক্ট হৈ থাকিব সেই অপচনটো থাকিব দিলে হ'ল চাও ইয়াত আছে এপ্লিকেন্ট ডাজন্ট হোল্ড ড্ৰাইভিং অৰ লাৰ্নাৰ লাইসেন্স এই অপচনটো আপোনালোকে ক্লিক কৰি থব ওকে বাকি এটা ক্লিক কৰিব আপোনালোকে ওপৰৰ যেটো আছে হেটো অটোমেটিক সিলেক্ট হৈ থাকিব সো তাৰ পিছত আপোনালোকে সাবমিট কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে নতুন এখন এপ্লিকেশন ফৰ্ম দেখিব আৰু এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব ঠিক আছে বহুত এখন সিম্পল ফৰ্ম হয় ইয়াতে ষ্টেট দিব আপোনাৰ আৰু ইয়াতে আৰটিও অফিস দিব আপোনালোকৰ জি আৰটিও অফিস সিলেক্ট কৰিব প্ৰথমতে সিলেক্ট কৰিব লাগিব অসম তাৰ পিছত আপোনালোকৰ আৰটিও অফিসটো সিলেক্ট কৰিব মোৰ যেহেতু কামৰূপ মেট্ৰো হ'ব সো AS01 কামৰূপ মেট্ৰো ওকে সো হৈ গল তাৰ পিছত আপোনালোকে এখন পাৰ্সোনাল ডিটেইলছ এই গুটিখিনি আপোনালোকে পুৰাব লাগিব ঠিক আছে বহুত সিম্পল হয় আৰু যত ৰেড মাৰ্কটো আছে সেইখিনি ম্যান্ডেটৰি হয় সেই ফিল্ড কেটা আপোনালোকে ফিল আপ কৰিবই লাগিব আৰু যত ৰেড মাৰ্কটো নাই যেনে আধাৰ কাৰ্ডত নাই ইয়াতে ব্লাড গ্ৰুপত নাই ইমেইল আইডিত নাই এই ফিল্ড কেটা আপোনালোকে ফিল আপ নকৰিলো কোনো কথা নাই ঠিক আছে আৰু ইয়াতে চাওক আইডেন্টিফিকেশন মাৰ্কস দিব পাৰে যদি নিদিলেও কোনো কথা নাই ম্যান্ডেটৰি নহয় আৰু ইয়াতে এড্ৰেছটো আপোনালোকে ফিল আপ কৰিব লাগিব এটো ম্যান্ডেটৰি হয় আৰু যদি আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছ আৰু প্ৰেজেন্ট এড্ৰেছ সেম হয় তেতিয়া হলে ইয়াতে আপোনালোকে টিক কৰি দিলে হল দুটা সেম আহি যাব ওকে সো এইখিনি ঠিক হৈ গল আৰু ইয়াতে আপোনালোকৰ ক্লাছ অফ ভেহিকলস সিলেক্ট কৰিব লাগিব ঠিক আছে মটৰসাইকেল উইদাউট গিয়াৰ এইটো চাওক মটৰসাইকেল উইথ গিয়াৰ আৰু LMV NT আৰু LMV 3 হুইলাৰ NT আপোনালোকক যেনেকুৱা টাইপৰ লাইসেন্স লাগে ইয়াতে আপোনালোকে হেতু সিলেক্ট কৰিব লাগিব ঠিক আছে সো যেহেতু মই জাস্ট মটৰসাইকেল উইথ গিয়াৰ এটো লাগিব সো এটো সিলেক্ট কৰি ইয়াতে যেটো ওপৰ যেটো প্ৰথম আইকন দেখা পাইছে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইফালে আহি যাব আৰু ইয়াতে চাওক মোক লাগে LMV ওকে LMV টো সিলেক্ট কৰিলো সিলেক্ট কৰাৰ লগে লগে ইয়াতে ক্লিক কৰাৰ লগে লগে ইয়াতে আহি গল সো মটৰসাইকেল উইথ গিয়াৰ এটো হৈছে আমাৰ বাইকৰ কাৰণে যিখন লাইসেন্স লাগে সেইখন আৰু LMV হৈছে চাৰিচকীয়া যদি আপোনালোকে লাইসেন্স বিচাৰে তেতিয়া হলে এই দুটা আপোনালোকে সিলেক্ট কৰিব লাগিব ঠিক আছে সো মই এতিয়া এই ফৰ্মখন তৎক্ষণাত ফিল আপ কৰিম আৰু তাৰ পিছত দেখুৱাম আপোনালোকক নেক্সট স্টেপত আপোনালোকে কি কৰিব লাগিব ঠিক আছে আৰু এটা কথা মনত ৰাখিব যে এই ফৰ্মখন কেৱল 30 মিনিটৰ বাবেহে ভ্যালিড থাকিব 30 মিনিট যদি আপোনালোকে পাৰ কৰি দিয়ে কোনো কাম নকৰাকৈ ফৰ্মখনত তেতিয়া হলে আপোনালোকে আৰু প্ৰথমৰ পৰা কামখিনি কৰিব লাগিব সো যিমান পাৰে সোনকালে ফৰ্মখন ফিল আপ কৰি সাবমিট কৰিব চেষ্টা কৰিব সো মোৰ এই ফৰ্মখন 90% কমপ্লিট কৰা হৈ গল ইয়াত কিছুমান অপচন আছে যদি এজ হয় টিক কৰিব যদি নো হয় নালাগে টিক কৰিব নাইবা কোনো টিক নকৰিলো কোনো কথা নাই ম্যান্ডেটৰি নহয় নেক্সট চাওক ইয়াতে ডিক্লাৰেশন
আপোনাৰ যদি এক্সিডেণ্টেল কেতিয়াবা ডেড হ'লে আপোনালোকৰ যদি অৰ্গেন আছে সেই অৰ্গেন যদি আপোনালোকে ডনেট কৰিব খোজে তেতিয়াহ'লে ইয়াত টিক কৰিব যদি নোখোজে নকৰিলে হ'ল টিক আৰু ইয়াতে আপোনালোকৰ গোটেইখিনি যে ডাটা দিছে সেইখিনি যে শুদ্ধ হয় সেইটো আপোনালোকে ইয়েছত টিক কৰি তাৰপিছত আপোনালোকে ইয়াতে যিটো সাবমিট বাটন আছে এই বাটনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে চাওক এটা পপ আপ মেছেজ আহিছে যে আপোনালোকে সঁচাই এইখিনি সাবমিট কৰিব খুজিছেনে যদি খুজিছে তেতিয়াহ'লে অ'কে কৰক বা যদি আপুনি এডিট কৰিব খুজিছে আৰু তেতিয়াহ'লে কেনচেল কৰি এডিট কৰিব পাৰে চ' মই এতিয়া সাবমিট কৰিম চ' মই অ'কেত ক্লিক কৰিলোঁ আৰু এপ্লিকেশ্যনখন সাবমিট কৰাৰ লগে লগে আপোনালোকে এখন একনলেজমেণ্ট ৰিচিপ্ট পাব য'ত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো থাকিব আৰু আপোনালোকে যি ফিল আপ কৰিছিল কোনটো ডেটত এপ্লিকেশ্যনখন ফিল আপ কৰিছিল আপোনালোকৰ ব্লাড গ্ৰুপ আপোনালোকৰ জেণ্ডাৰ আপোনালোকৰ নাম আৰু ডেট অফ বাৰ্থ আৰু ফাদাৰ্ছ নেম গোটেইখিনি আপোনালোকে ওপৰত দেখা পাব ঠিক আছে নেক্সট চাওক আপোনালোকে লাৰ্ণাৰ লাইচেন্সৰ কাৰণে এপ্লাই কৰিছিল চ' আপোনালোকে ডকুমেণ্টছ আপলোড কৰিব লাগিব ফ্ৰম 1 যিখন মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ফ্ৰম 1 খন ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ফিল আপ কৰিব পাৰে আৰু নেক্সট চাওক এজ প্ৰুফ লাগিব এজ প্ৰুফ হিচাপে আপোনালোকে মেট্ৰিকৰ এডমিট কাৰ্ডখন দিব পাৰে আৰু নেক্সট চাওক এড্ৰেছ প্ৰুফ লাগিব এড্ৰেছ প্ৰুফ হিচাপে আপোনালোকৰ যদি ভোটাৰ আইডি আছে ভোটাৰ আইডি দিব পাৰে নাইবা বেংক পাছবুক যদি আছে বেংক পাছবুকৰ আপোনালোকে ফ্ৰণ্ট কপিটো দিব পাৰে ঠিক আছে আৰু যেটো এপ্লিকেশ্যন নাম্বাৰ আছে চাওক ইয়াতে জেনাৰেট হৈ গৈছে এপ্লিকেশ্যন নাম্বাৰটো আৰু ইয়াতে এটা নোট দিছে যে আপোনালোকে যিখন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিলে সেই ফৰ্মখনৰ এটা প্ৰিণ্ট আউট আপোনালোকে আৰটিঅ অফিচত যোৱাৰ দিনা লৈ যাব লাগিব লগত লৈ যাব লাগিব আপোনালোকৰ যিখিনি ডকুমেণ্টছ আছিল যিখিনি ডকুমেণ্টছ বিচাৰিছে সেই গোটেই ডকুমেণ্টছৰ জেৰক্স কপি আপোনালোকে সাইন কৰি লৈ যাব লাগিব ঠিক আছে আৰু যেটো এপ্লিকেশ্যন নাম্বাৰ আছে সেইটো ইয়াত দি দিছে আৰু আপোনালোকে যেটো ফোন নম্বৰ প্ৰভাইড কৰিছিল সেই ফোন নম্বৰতে আপোনালোকে এছএমএছ হিচাপে এপ্লিকেশ্যন নম্বৰটো পাই যাব আৰু ইয়াতে চাওক আৰটিঅ লোকেশ্যন দ্বিতীয় অফিচ কামৰূপ মেট্ৰ গোটেইখিনি এড্ৰেছ পাই গৈছে লগতে ফোন নম্বৰো আছে আৰু এই এড্ৰেছটোতে আপোনালোকে স্লট বুকিঙৰ ডেটটোত গৈ উপস্থিত হ'ব লাগিব ঠিক আছে আৰু ইয়াতে এটা অপশ্যন আছে চাওক এপ্লিকেশ্যন ফ্ৰম প্ৰি ফিল্ড ওকে এইখন আপোনালোকে প্ৰিণ্ট আউট কৰাব লাগিব চাওক ইয়াতে উল্লেখ আছে যে এইখন প্ৰিণ্ট আউট কৰাব লাগিব আৰু তাৰ লগতে গোটেইখিনি ডকুমেণ্টছ লগত লৈ আপোনালোকে আৰটিঅ অফিচত উপস্থিত হ'ব লাগিব ঠিক আছে চ' ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ পিডিএফ এখন ডাউনলোড হ'ব সেই পিডিএফতে আপোনালোকে যিখিনি ফিল আপ কৰিলে গোটেইখিনি তাত থাকিব আৰু সেইখনৰ লগতে গোটেইখিনি ডকুমেণ্টছ লৈ আপোনালোকে আৰটিঅ অফিচত যাব লাগিব ওকে আৰু এই যিখন একনলেজমেণ্ট ৰিচিপ্ট আছে যিখন একনলেজমেণ্ট ফৰ্ম আছে এইখন আপোনালোকে প্ৰিণ্ট আউট কৰাব পাৰে ইয়াতে প্ৰিণ্ট একনলেজমেণ্টত ক্লিক কৰিলে হ'ল এই যিখন ৰিচিপ্ট আছে এইখন প্ৰিণ্ট হৈ যাব ওকে চ' নেক্সট ষ্টেপ হ'ল আমাৰ ডকুমেণ্টছ আপলোড কৰা চ' আমি ডকুমেণ্টছ আপলোড কৰিবলগীয়া ফ্ৰম 1 আৰু এজ প্ৰুফ হিচাপে আমাৰ এডমিট কাৰ্ড আৰু এড্ৰেছ প্ৰুফ হিচাপে ভোটাৰ আইডি বা আমাৰ বেংকৰ পাছবুক ঠিক আছে চ' নেক্সট কৰিলোঁ আৰু নেক্সট ক্লিক কৰাৰ লগে লগে আপোনালোকে এইখন পেজ দেখিবলৈ পাব আৰু ইয়াত চাওক এপ্লিকেণ্ট ডিটেইলছ ইয়াতে আপোনালোকৰ ডিটেইলছখিনি থাকিব আৰু তলত চাওক আপোনালোকে কি ষ্টেজ কমপ্লিট কৰিলে আপোনালোকৰ যদি প্ৰথম ষ্টেজ আছিল এপ্লিকেশ্যন ডিটেইলছ সেইখিনি আপোনালোকৰ কমপ্লিট হৈ গৈছে এইটো কমপ্লিটেড বুলি আহি গৈছে নেক্সট হ'ল আপোনালোকৰ আপলোড ডকুমেণ্টছ এইটো পেণ্ডিং হৈ আছে ঠিক আছে চ' ইয়াতে আপোনালোকে আপলোড ডকুমেণ্টছত ক্লিক কৰি লৈ প্ৰচিডত ক্লিক কৰিব আৰু প্ৰচিডত ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনালোকৰ বেছিক ইনফৰমেশ্যনখিনি দেখা পাব যিখিনি আপোনালোকে এপ্লিকেশ্যনখন ফিল আপ কৰাৰ সময়ত ফিল কৰিছিল ঠিক আছে আৰু ইয়াতে চাওক এটা অ'কে বাটন দেখিছে সেই অ'কে বাটনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব আৰু এই পেজটোতে আপোনালোকে ৰিকুৱেড ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব ঠিক আছে আপোনালোকে প্ৰথমতে এজ প্ৰুফ আপলোড কৰিব লাগিব তাৰপিছত আপলোড কৰিব লাগিব ফ্ৰম 1 আৰু তাৰপিছত আপলোড কৰিব লাগিব এড্ৰেছ প্ৰুফ ঠিক আছে চ' চাওক ইয়াতে আপোনালোকে তিনিটা ফাইল ফৰ্মেটত ফাইলসমূহ আপলোড কৰিব পাৰে জেপিইজি জেপিজি আৰু পিডিএফ এই তিনিটা ফৰ্মেট একচেপ্টেবল হয় আৰু যেটো ফাইলৰ সাইজ হ'ব লাগে হেতু 500 কেবি ভিতৰত হ'ব লাগে 500 কেবিতকৈ বেছি হ'ব নালাগে ঠিক আছে চ' মই চাওক আপোনালোকক এতিয়া দেখুৱাম এড্ৰেছ প্ৰুফটো মই কেনেকৈ আপলোড কৰিম ইয়াতে চাওক ডকুমেণ্টছত আপোনালোকে সিলেক্ট কৰিব এড্ৰেছ প্ৰুফ আৰু ইয়াতে প্ৰুফছত আপোনালোকে দিব ভোটাৰ আইডি চ' ভোটাৰ আইডি যিহেতু মই আপলোড কৰিম চ' ভোটাৰ আইডি দিলে হ'ল নাইবা আপোনালোকে ইয়াত আৰু কিছুমান ডকুমেণ্টছ আছে সেইবোৰো দিব পাৰে ঠিক আছে চ' ভোটাৰ আইডিটো সিলেক্ট কৰাৰ লগে লগে পেজখন ৰিলোড হৈ যাব আৰু ইয়াতে আপোনালোকে ডকুমেণ্টছ নম্বৰ ইছ্যু অথৰিটি এইবিলাক একো দিব নালাগে ইছ্যু ডেট এইবিলাক একো দিব নালাগে গোটেইখিনি ব্লেংক ৰাখিলে হ'ল কোনো কথা নাই আৰু চুজ ফাইলত যাব চুজ ফাইলত যোৱাৰ লগে লগে চাওক মোৰ যিখন ভোটাৰ আইডি আছে সেইখন ফ্ৰণ্ট ছাইড আৰু বেক ছাইড বনোৱা আছে মোৰ
PDF ঠিক আছে সো মই এখন সিলেক্ট কৰিলো আৰু যেটো সাইজ আছে সাইজটো মই আপোনাক দেখুৱাই দিম চাও 335 KB সো 500 KB কৈ কম হ'ব সো এইখন একসেপ্টেবল হ'ব সো সিলেক্ট কৰি মই ওপেন কৰিলো ওপেন কৰাৰ লগে লগে চাও ইয়াত আহি গৈছে আৰু মই এখন আপলোডত ক্লিক কৰিম আপলোডত ক্লিক কৰাৰ লগে লগে আপলোড হৈ গৈছে ডকুমেন্টছখন আৰু ইয়াত চাওক ইয়াত ষ্টেটাসটো আপলোডেড আহি গৈছে আৰু যদি ইয়াত কনফাৰ্ম আছে কনফাৰ্মত ক্লিক কৰাৰ লগে লগে এইখন আপলোড হৈ যাব আৰু সেভড হৈ যাব আৰু যদি আপোনালোকে চাব খোজে তেতিয়া হলে ভিউত ক্লিক কৰিলে হল ভিউত ক্লিক কৰি আপোনালোকে চাব পাৰে যে সেইখন সঠিককৈ আপলোড হৈছে নে নাই সো মই এতিয়া কনফাৰ্মত ক্লিক কৰিম কনফাৰ্মত ক্লিক কৰাৰ লগে লগে চাওক মোৰ লাগতিয়াল গোটেইখিনি ডকুমেন্টছ সাকসেসফুলি আপলোডেড হৈ গল ঠিক আছে চাওক 1 2 3 গোটেইকেইটা ডকুমেন্টছ মোৰ successfully upload হৈ গল এতিয়া তলত যেটো আপোনালোকে চাওক নেক্সট বাটন দেখিছে এই নেক্সট বাটনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব আৰু এই পেজটোত আপোনালোকে কমপ্লিট কৰা ষ্টেজ কিটা চাব পাৰে চাওক প্ৰথমতে যেটো এপ্লিকেশন ডিটেইলছ আছিল সেইখন আমাৰ কমপ্লিট হৈ গল নেক্সট আমাৰ কমপ্লিট হল আপলোড ডকুমেন্টছ আমি ডকুমেন্টছও আপলোড কৰিলো সো এতিয়া আমাৰ বাকি থাকে 3 নম্বৰ ষ্টেপটো LL slot book অৰ্থাৎ লাৰ্নাৰ লাইসেন্স slot book ওকে সো এটো পেন্ডিং হৈ আছে সো তাৰ বাবে আমি স্লটটো বুক কৰিবলৈ ইয়াত প্ৰসিডত ক্লিক কৰিব লাগিব আৰু ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে এখন ক্যালেন্ডাৰ দেখা পাব আৰু এই ক্যালেন্ডাৰখনতে আপোনালোকে ডেট এটা সিলেক্ট কৰিব লাগিব যেটো ডেটত আপোনালোকে সেকেন্ড ষ্টেজৰ কামখিনিৰ বাবে দ্বিতীয় অফিস যাব লাগিব আৰু ইয়াতে চাওক ক্যালেন্ডাৰ ইন্ডিকেটৰ বুলি লিখা আছে ক্যালেন্ডাৰখনৰ তাৰিখসমূহ কিছুমান কালাৰত আছে চাওক কিছুমান ৰঙা কালাৰত আছে কিছুমান হেউজীয়া কালাৰত আছে কিছুমান ব্লু কালাৰত আছে এই কালাৰবোৰে কি কথা ইন্ডিকেট কৰে হেতু ইয়াত উল্লেখ আছে চাওক যেটো হেউজীয়া কালাৰৰ যিবোৰ তাৰিখ আছে সেই তাৰিখবোৰ স্লটৰ বাবে এভেইলেবল আছে সেইবোৰ আপোনালোকে সিলেক্ট কৰিব পাৰে ঠিক আছে আৰু যেটো ৰঙা স্লট আছে ৰঙা কালাৰ আছে সেই কালাৰ গেটাত কোনো ধৰণৰ স্লট নাই হেকিদিন বুকিং হৈ গৈছে ওকে আৰু চাওক হলিডেত আপোনালোকে ব্লু দেখা পাব যেকিটা ব্লু কালাৰত দেখা পাইছে হেকিটা হল হলিডে এইকিটা ডেটত আপোনালোকে দ্বিতীয় অফিস যাব নোৱাৰে ঠিক আছে সো এই যেকিটা ইয়াতে হেউজীয়া হৈ আছে এই হেউজীয়া হৈ থকা ডেট কিটা যিকিনো এটা আপোনালোকে সিলেক্ট কৰিব পাৰে মই জাস্ট সিলেক্ট কৰিলো 17 সিলেক্ট কৰাৰ লগে লগে চাওক নতুন এখন পেজ ৰিলোড হ'ব আৰু লগালগ আপোনালোকে এই পেজটো দেখিবলৈ পাব চাওক 17 তাৰিখত যেকিটা স্লট আছে চাওক সিট এভেইলেবল আছে 99 টা আৰু যেটো টাইম আছে আপোনালোকে 10 টাৰ পৰা 3 টা বজাৰ ভিতৰত এই কামখিনি কৰিব লাগিব ঠিক আছে সো ইয়াতে যেটো আপোনালোকে বিচাৰে যে আৰু বেলেগ ডেটত চাও তেতিয়াহলে বেলেগ ডেটতো ক্লিক কৰিব পাৰে আৰু সকলো ডেটতে যেটো এভেইলেবল সিট আছে হেতু বেলেগ হ'ব ঠিক আছে সো ইয়াতে 99 ত ক্লিক কৰিব ক্লিক কৰাৰ লগে সিলেক্ট হৈ গল আৰু এইটো যেটো তলত এটা বুক স্লট বুলি আহিছে অপচন সেই অপচনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এইখন পেজ দেখিবলৈ পাব সাউক লাৰ্নিং লাইসেন্স টেষ্ট এপইন্টমেন্ট ডিটেইলছ প্ৰিভিউ ওকে আপোনালোকে ফিল কৰা গুটেখিনি ডাটা ইয়াত আপোনালোকে দেখা পাব এপ্লিকেশন নম্বৰ RTO মোবাইল নম্বৰ গুটেখিনি ইয়াত দেখা পাব আৰু তলত আপোনালোকৰ যেটো এপইন্টমেন্ট ডেট আছে এপইন্টমেন্ট ডেটটো দেখা পাব আৰু কোনটো সময়ত আপোনালোকে যাব লাগিব গুটেখিনি আপোনালোকে এই পেজটোত পাই যাব আৰু সাউক ইয়াতে যেতিয়া আপোনালোকে কনফাৰ্ম কৰিব এই স্লট বুকটো কনফাৰ্ম কৰাৰ লগে লগে আপোনাৰ মোবাইল নম্বৰ যেটো প্ৰভাইড কৰিছিল সেই মোবাইল নম্বৰতে এটা SMS যাব যত আপোনালোকে গুটেখিনি ডিটেইলছ পাই যাব ঠিক আছে সো মই এটা তলত থকা এটা কনফাৰ্ম টু স্লট বুক ইয়াত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে চাওক নতুন এটা পেজ খোল খালে আৰু এইখনত গুটেখিনি ডিটেইলছ আহি গৈছে মোৰ এপ্লিকেশন নম্বৰ আৰু মই কেতিয়া স্লট বুক কৰিছিলো মোৰ মোবাইলতো বৰ্তমান মেছেজ আহি গৈছে এই গুটেখিনি ডিটেইলছ লৈ মোৰ মোবাইলত মেছেজ আহি গৈছে ঠিক আছে আৰু চাওক আপোনালোকে যেটো টাইম দিছে সেই টাইমত দ্বিতীয়ত উপস্থিত হ'ব দিছে 17 তাৰিখে 1 ঘণ্টা আগত যাব দিছে যেহেতু 10টা টাইম দিছে আমি 9টা বজাতে অফিস যাই উপস্থিত হ'ব লাগিব লাৰ্নাৰ লাইসেন্স টেষ্টৰ বাবে এই যিখন এপইন্টমেন্ট ৰিসিভড আছে এইখন আপোনালোকে প্ৰিন্ট কৰাব পাৰে নাইবা আপোনালোকে PDF হিচাপে মোবাইলত সেভ কৰিও ৰাখিব পাৰে ঠিক আছে সো ইয়াতে যেটো নেক্সট বাটন আছে নেক্সটত ক্লিক কৰিব আৰু নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকে এইখন পেজ দেখা পাব আৰু ইয়াতে আপোনালোকে কি ষ্টেজ কমপ্লিট কৰিলে সেইখিনি চাব পাৰিব ঠিক আছে প্ৰথমতে চাওক আমি যিখিনি ডিটেইলছ দিছিলো আমাৰ এপ্লিকেশন ডিটেইলছ গুটেখিনি ইয়াত কমপ্লিট কৰিছো সো এটো কমপ্লিট আহি গৈছে নেক্সট আমি ডকুমেন্টছ আপলোড কৰিছিলো সেইখিনিও কমপ্লিট হৈ গৈছে তাৰ পিছত আমি বুক কৰিছিলো LL স্লট বুক এটো কমপ্লিট হৈ গৈছে সো গুটেকিটা ষ্টেটাসত কমপ্লিট দেখুৱাইছে ওকে আৰু তাৰ পিছত চাওক কারেন্ট স্ট্যাটাস বৰ্তমান আমাৰ এপ্লিকেশনখন RTO লেভেলত আন্ডাৰ প্ৰসেসিং হৈ আছে ঠিক আছে আৰু চাওক আপোনালোকে যেতিয়া LL স্লট বুকিংৰ যেটো এপইন্টমেন্ট লৈছে সেই ডেটত আপোনালোকৰ যিখিনি নেসেসাৰি ডকুমেন্টছ আছে সেই গুটেখিনি ডকুমেন্টছ আপোনালোকে RTO অফিসত লৈ যাব লাগিব ওকে আৰু নেক্সট তাৰ পিছত চাওক অনলাইন পেমেন্ট
বৰ্তমানলৈও আমি অনলাইন পেমেন্ট কৰিব নোৱাৰো এই পেমেন্টটো আমি কৰিব লাগিব আৰটিও অফিসত গৈ ঠিক আছে ইয়াতে যেহেতু অপচন দিছে কিন্তু অপচন দিলে কি হ'ব এটো বৰ্তমান কাম কৰা নাই চাওক আৰু চাওক অনলাইন পেমেন্টত ক্লিক কৰাৰ লগে লগে আৰু আমাক ঘুৰাই পকাই হোম পেজতে লৈ আহিল বৰ্তমান আমি অনলাইন পেমেন্ট কৰিব নোৱাৰো যিখিনি পেমেন্ট কৰিব লাগে লাৰ্নাৰ লাইসেন্সৰ বাবে সেইখিনি আমি দ্বিতীয় অফিসত গৈ কাউন্টাৰত পেমেন্ট কৰিব লাগিব আৰু এতিয়া চাও হক আমি যিখন ফৰ্ম 1 আপলোড কৰিব লাগে সেই ফৰ্ম 1 খন কেনেকুৱা ধৰণৰ হয় সো চাওক মই এটা ডাউনলোড কৰা আছে মই এখন আপোনালোকক দেখুৱাম চাওক পিডিএফ ফৰ্মেটত আছে সো এইখনে হৈছে ফৰ্ম 1 এখন জাস্ট আপোনালোকে প্ৰিন্ট আউট কৰি ফিল আপ কৰিব লাগিব ইমানো জটিল ফৰ্ম নহয় সিম্পল এখন ফৰ্ম হয় এখন আপোনালোকে সকলোৱে ফিল আপ কৰিব পাৰিব চাওক ইয়াতে আপোনালোকৰ নামটো দিব ইয়াতে আপোনালোকৰ ফাদাৰ্স নেম দিব ইয়াতে পাৰ্মানেন্ট এড্ৰেছ দিব নেক্সট দিব ইয়াতে যদি পাৰ্মানেন্ট এড্ৰেছ বা টেম্পৰেৰী এড্ৰেছ সেম হয় তেতিয়া হলে ডু বুলি দিলে হল নেক্সট আপোনালোকৰ ডেট অফ বাৰ্থ দিব তাৰ পিছত যদি আপোনালোকৰ কিবা আইডেন্টিফিকেশন মাৰ্ক আছে আপোনালোকৰ শৰীৰত তেতিয়া হলে হেতু ইয়াত উল্লেখ কৰিব ধৰক কিবা তিল আছে বা ভৰিত কিবা কাটা চিন আছে যিকোনো যদি আইডেন্টিফিকেশন মাৰ্ক আছে হেতু আপোনালোকে ইয়াত উল্লেখ কৰিব ওকে নেক্সট ইয়াতে কিছুমান ইয়েস নো টাইপ কোৱেশ্চন আছে হেবোৰ যদি ইয়েস হয় ইয়েসত টিক কৰিব যদি নো হয় নো টিক কৰিব তাৰ পিছত আপোনালোকৰ ইয়াতে এটা সিগনেচাৰ কৰিব সিগনেচাৰ কৰি এই ফৰ্মখন আপোনালোকে স্ক্যান কৰি আপলোড কৰিব লাগিব ঠিক আছে এখন প্ৰথমতে প্ৰিন্ট আউট উলিয়াই লব প্ৰিন্ট আউট উলিয়াই লৈ এখন ফিল আপ কৰিব তাৰ পিছত সেইখন স্ক্যান কৰিব তাৰ পিছত পিডিএফ ফৰ্মেট বা জেপিজি ফৰ্মেটত আপোনালোকে সেইখন আপলোড কৰিব লাগিব তাৰ পিছত নেক্সট লাগিল আপোনাক এজ প্ৰুফ হিচাপে এইচএসএলসি এডমিট খন তাৰ পিছত আপোনাৰ এড্ৰেছ প্ৰুফ হিচাপে লাগিব ভোটাৰ আইডি খন ঠিক আছে এইখিনি ডকুমেন্টস প্ৰয়োজন হ'ব অনলাইন ড্ৰাইভিং লাইসেন্স এপ্লাই কৰিবৰ বাবে আপোনালোকে অতি সহজে নিজৰ মোবাইলতে বা নিজৰ ঘৰতে কম্পিউটাৰত বহি এইখিনি কৰিব পাৰে এইখিনি কাম যদি আপোনালোকে কেফেট কৰিব যায় তেতিয়া হলে 100 পৰা 200 টকা চাৰ্জ কৰে সো বহুত ইজি কাম হয় আপোনালোকে নিজে কৰিব পাৰে আৰু যদি মোবাইলত কৰে তেতিয়া হলে আপোনালোকে পুফিন ব্ৰাউজাৰ ইউজ কৰিব পাৰে পুফিন ব্ৰাউজাৰত আপোনালোকে ডেস্কটপত কৰা যেটো এক্সপেৰিয়েন্স হে গুড এক্সপেৰিয়েন্সটো পুফিন ব্ৰাউজাৰত আপোনালোকে পাই যাব আৰু পুফিন ব্ৰাউজাৰৰ যেটো ডাউনলোড কৰা লিংক আছে সেই লিংকটো মই ভিডিও ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে পুফিন ব্ৰাউজাৰটো ডাউনলোড কৰিব পাৰে আৰু পুফিনত যদি আপোনালোকে এপ্লাই কৰাত কিবা প্ৰবলেম ফেস কৰে তেতিয়া হলে আপোনালোকে ডেস্কটপত ট্ৰাই কৰক ডেস্কটপত 100% হৈ যাব আৰু বহুত কম সময়ৰ ভিতৰতে আপোনালোকে এপ্লাই কৰিব পাৰে আৰু এনেকুৱা নহয় যে আপোনালোকে এইখিনি কাম কৰিয়ে ড্ৰাইভিং লাইসেন্সখন পাই যাব এইখিনি কেৱল প্ৰথম ষ্টেপটো হে ওকে আৰু এইখিনি কৰাৰ পিছত আপোনালোকে যেটো এপইন্টমেন্ট ডেট বুক কৰিলে সেই ডেটটোত আপোনালোকে অফিস যাব লাগিব তাত আপোনালোকে মেডিকেল টেষ্ট হ'ব আৰু যিখিনি ফি পেমেন্ট কৰিব লাগিছে গোটেইখিনি ফি পেমেন্ট হ'ব আপোনালোকৰ পাসপোৰ্ট ফটো তাত তোলা হ'ব সিগনেচাৰ লোৱা হ'ব গোটেইখিনি কাম কৰাৰ পিছত আপোনালোকৰ ড্ৰাইভিং টেষ্ট লোৱা হ'ব তাৰ পিছত আপোনালোকৰ লাৰ্নাৰ লাইসেন্সখন প্ৰদান কৰা হ'ব ঠিক আছে আৰু লাৰ্নাৰ লাইসেন্সখন প্ৰদান কৰাৰ পিছত আপোনালোকে যিখন অৰিজিনাল ড্ৰাইভিং লাইসেন্স আছে সেইখনৰ কাৰণে 15 বা এমাহ পিছত আৰু অনলাইন এপ্লাই কৰিব লাগিব তাৰ ওপৰত যদি মই ভিডিও বনাব লাগে মোক কমেন্টত দি দিব তাৰ ওপৰত মই এটা ভিডিও বনাই দিম আপোনালোকে যিখন মেইন লাইসেন্স আছে সেইখন কেনেকৈ এপ্লাই কৰিব পাৰে সো फ्रेंड्स এনেকৈ আমি ড্ৰাইভিং লাইসেন্সৰ যেটো প্ৰথম ষ্টেপ আছে হেতু অনলাইন কমপ্লিট কৰাব পাৰো আৰু ইয়াতে কিছুমান অপচন আছে হেবোৰ আপোনালোকে চাই লব আপোনালোকে যদি প্ৰথমতে ৰেজিষ্ট্ৰেচন কৰি থয় তাৰ পিছত যদি তাৰ 2-3 দিন পিছত ডকুমেন্টস আপলোড কৰিব হোজে এপইন্টমেন্ট লব হোজে 2-3 দিন পিছতো সেইখিনি কৰিব পাৰে সো ইয়াতে গুটিখিনি অপচন अवेलेबल আছে আৰু যদি যেটো এপইন্টমেন্ট ললে হেতু যদি আপোনালোকে কেনসেল কৰিব বিচাৰে ইয়াতে চাওক কেনসেল এপইন্টমেন্ট বুলি আছে তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশন নম্বৰ আৰু ডেট অফ বাৰ্থটো দিব আপোনাৰ লগালগ এপইন্টমেন্টটো কেনসেল কৰিব পাৰে So friends মই যিমান সহজে পাৰো এই গুটিখিনি কথা বুজাবলৈ ট্ৰাই কৰিছো তাৰ পিছতো যদি কিবা ৰৈ গৈছে বা কিবা ভুল হৈছে তেতিয়া হলে মোক জনাব আৰু যদি কিবা বুজি পোৱা ভিডিওটো তেতিয়া হলে মোক কমেন্টত সুধিব পাৰে নাইবা মোৰ ফেসবুক পেজ আছে পেজতো মোক সুধিব পাৰে আৰু যিকিটা লিংক আছে সেই লিংক এটা মই ভিডিও ডেসক্ৰিপচনত দি দিম ফ্ৰম 1 অৰ যেটো ডাউনলোড লিংক আছে হেতু আপোনালোকে মোৰ ভিডিও ডেসক্ৰিপচনত পাই যাব তাৰ পৰা আপোনালোকে ফ্ৰম 1 খন ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে মোৰ ভিডিওবোৰ চাই যদি আপোনালোকে ভাল পাইছে তেন্তে লাইক কমেন্ট আৰু শেয়াৰ কৰক আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো আজিলৈ এইখিনি ধন্যবাদ